মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি অষ্টম শ্ৰেণীৰ ইংৰাজীৰ ছিম্পেথি কবিতাটোৰ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিম গতিকে পলম নকৰি অহা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ ওৱান ৰিড দ্য পয়েম এণ্ড চুজ দ্য কাৰেক্ট অপশ্যনছ টু কমপ্লিট দ্য চেণ্টেঞ্চেছ কবিতাটো পঢ়া আৰু বাক্যবোৰ সম্পূৰ্ণ কৰিবলৈ সঠিক বিকল্পবোৰ বাছনি কৰা নাম্বাৰ এ দ্য পয়েট ৱাজ ইন দীপ স্বৰো এ প্ৰাউড মেন কেম এণ্ড হেল্প হিম বাই নাম্বাৰ ওৱান অফাৰিং হিম কাইণ্ড ৱাৰ্ডছ নাম্বাৰ টু ইগনৰিং হিম নাম্বাৰ থ্ৰী গিভিং হিম গ'ল্ড নাম্বাৰ ফ'ৰ গিভিং হিম প্লেচ এণ্ড কোম্পানী ইয়াৰ এন্সাৰ হ'ব গিভিং হিম গ'ল্ড অৰ্থাৎ কবিজন গভীৰ দুখত আছিল এজন গৰ্বিত মানুহ আহিল আৰু তেওঁক সোন প্ৰদান কৰি তেওঁক সহায় কৰিছিল নাম্বাৰ বি হোৱেন দ্য পইট লে ইন ওৱান এণ্ড গ্ৰীভ দ্য ওৱান হু হেল্প হিম ৱাছ নাম্বাৰ ওৱান এ ৰিচ মেন নাম্বাৰ টু এ প'ৰ মেন নাম্বাৰ থ্ৰী এ প্ৰাউড মেন এণ্ড নাম্বাৰ ফ'ৰ এ হলী মেন ইয়াৰ এন্সাৰ হ'ব নাম্বাৰ টু এ প'ৰ মেন অৰ্থাৎ যেতিয়া কবি আৰু দুখত পৰি আছিল তেওঁক সহায় কৰাজন এজন দুখীয়া মানুহ আছিল নাম্বাৰ চি দ্য প'ৰ মেন গেপ দ্য পয়েট নাম্বাৰ ওৱান এ কল্ড দুখ নাম্বাৰ টু ছিম্পেথি নাম্বাৰ থ্ৰী গ'ল্ড এণ্ড নাম্বাৰ ফ'ৰ নট এ কাইণ্ড ৱাৰ্ড ইয়াৰ এন্সাৰ হ'ব ছিম্পেথি অৰ্থাৎ দুখীয়া মানুহজনে কবিক সহানুভূতি দিছিল নাম্বাৰ ডি হোৱেন দ্য পয়েট চৰ' পাষ্ট হি ৱেণ্ট টু দ্য প্ৰাউড মেন এণ্ড নাম্বাৰ ওৱান গেভ হিম বেক দ্য গ'ল্ড নাম্বাৰ টু ইগন' হিম নাম্বাৰ থ্ৰী ডিড নট গিভ বেক দ্য গ'ল্ড এণ্ড নাম্বাৰ ফ'ৰ হেল্প হিম ইয়াৰ উত্তৰ হ'ব গেভ হিম বেক দ্য গ'ল্ড অৰ্থাৎ যেতিয়া কবিৰ দুখ পাৰ হৈ গ'ল তেওঁ গৰ্বিত মানুহজনৰ ওচৰলৈ গৈছিল আৰু সোনখিনি তেওঁক ঘূৰাই দিছিল নাম্বাৰ ই দ্য পইট ৰেফাৰ্ছ টু ছিম্পেথি এছ হেভেনলি বিকজ ছিম্পেথি নাম্বাৰ ওৱান ইজ এ ফিলিং ফাউণ্ড ইন প্ৰাউড পিপল নাম্বাৰ টু ইজ ফাউণ্ড অ'নলি ইন ৰিচ পিপল নাম্বাৰ থ্ৰী ইজ এন অৰ্ডিনাৰী হিউমেন ফিলিং এণ্ড নাম্বাৰ ফ'ৰ ইজ এ ব্লেচিং ফ্ৰম গড ইয়াৰ এনচাৰ হ'ব ইজ এ ব্লেচিং ফ্ৰম গড অৰ্থাৎ কবিয়ে সহানুভূতি স্বৰ্গীয় বুলি উল্লেখ কৰে কিয়নো সহানুভূতি হৈছে ঈশ্বৰৰ আশীৰ্বাদ কুৱেশ্যন নম্বৰ টু এ হিয়াৰ আৰ চাম কুৱেশ্যনছ টু হেল্প ইউ ফাইণ্ড আউট হাউ মাছ ইউ হেভ আণ্ডাৰষ্টুড দ্য পইণ্ট তোমালোকে কবিতাটো কিমান বুজি পাইছা জানিবলৈ তোমালোকৰ সহায়ৰ বাবে ইয়াত কিছুমান প্ৰশ্ন আছে কুৱেশ্যন নম্বৰ ওৱান হাউ ডিড দ্য প্ৰাউড পাৰ্চন হেল্প দ্য পয়েণ্ট হুৱেন দ্য পইণ্ট ৱাজ আনহেপী যেতিয়া কবিগৰাকী দুখত আছিল গৰ্বিত ব্যক্তিজনে কবিত কিদৰে সহায় কৰিছিল এনচাৰ হুৱেন দ্য পইট ৱাজ আনহেপী দ্য প্ৰাউড পাৰ্চন হেল্প হিম উইথ মানি কবিগৰাকী দুখত থাকোঁতে গৰ্বিত ব্যক্তিজনে কবিক টকা পইচাৰে সহায় কৰিছিল কুৱেশ্যন নম্বৰ টু হোৱাট ডিড দ্য প'ৰ মেন ডু হুৱেন হি ফাউণ্ড দ্য পইট লাইং ইন পেইন এণ্ড ছেডনেছ কবিক দুখ আৰু বেদনাত পৰি থকা দেখি দুখীয়া মানুহজনে কি কৰিছিল এনচাৰ ৱেন দ্য প'ৰ মেন ফাউণ্ড দ্য পইট লাইং ইন পেইন এণ্ড ছেডনেছ দ্য প'ৰ মেন ডিড নট লীভ হিজ চাইট অৰ্থাৎ দুখীয়া ব্যক্তিজনে যেতিয়া কবিক বেদনা আৰু দুখত পৰি থকা দেখিছিল তেতিয়া দুখীয়া মানুহজনে কবিৰ লগ এৰা নাছিল হি বাউণ্ডেড হিজ হেড এণ্ড গেভ হিম ফুড টু ইট তেওঁ কবিগৰাকীৰ মূৰ টিপি দিছিল আৰু খাদ্য খাবলৈ দিছিল দ্য প'ৰ মেন টুক কেয়াৰ অৱ হিম ডে এণ্ড নাইট দুখীয়া ব্যক্তিজনে কবিৰ দিন ৰাতি যত্ন কৰিছিল কুৱেশ্যন নম্বৰ থ্ৰী হোৱাই ডাজ দ্য পোৱেট থিং ডেট হি কেনট হেল্প দ্য মেন বেক ইন দ্য চেম ৱে কবিয়ে কিয় ভাবিছিল যে মানুহজনক তেওঁ একেভাৱে সহায় কৰিব নোৱাৰিব এন্সাৰ দ্য প'ৰ মেন হেড ন' মানি টু হেল্প দ্য পয়ট বাট হি হেড এ ছলফুল মাইণ্ড টু হেল্প হিম দৰিদ্ৰ মানুহজনৰ ওচৰত কবিক সহায় কৰিবলৈ কোনো ধন নাছিল কিন্তু তেওঁক সহায় কৰিবলৈ তেওঁৰ এক প্ৰাণৱন্ত মন আছিল দ্য পইট ৱাণ্ডাৰ্ছ হাউ টু ৰিপে' এন এক্ট অফ চেল্ফলেছ কাইণ্ডনেছ কবিয়ে আচৰিত হয় কেনেকৈ নিঃস্বাৰ্থ দয়াৰ কাম এটা পৰিশোধ কৰিব লাগে বিকজ চিম্পেথি ইজ এ হেভেনলি এক্ট ডেট কেনট বি ইজিলি পে'ইড বেক কিয়নো সহানুভূতি হৈছে এক স্বৰ্গীয় কাৰ্য যাক সহজে ঘূৰাই দিব নোৱাৰি কুৱেশ্যন নম্বৰ ফ'ৰ হোৱাই ইজ দ্য প'ৰ মেন্স হেল্প গ্ৰেটাৰ দেন গ'ল্ড দুখীয়া মানুহজনৰ সহায় সোনতকৈ কিয় মহা নাছিল এনচাৰ দ্য প'ৰ মেন্স ৱে অৱ হেল্প ইজ ফুল অফ হেভেনলি চিম্পেথি হোৱাইল দ্য ৰিচ মেন্স হেল্প ৱাজ জাষ্ট এম এক্সপ্ৰেছন টু শ্ব' দ্য পাৱাৰ অৱ হিছ ৱেলড অৰ্থাৎ দুখীয়া মানুহজনৰ সহায়ৰ উপায় স্বৰ্গীয় সহানুভূতিতে পূৰ্ণ ইফালে ধনী ব্যক্তিৰ সহায় তাৰ ধনৰ শক্তি দেখুওৱাৰ এক অভিব্যক্তি মাত্ৰ হিজ হেল্প হেড ন' ছিম্পেথি তেওঁৰ সহায়ৰ কোনো সহানুভূতি নাছিল ছ' দ্য প'ৰ মেন্স হেল্প ইজ গ্ৰেটাৰ দেন গ'ল্ড সেইকাৰণে দুখীয়া মানুহজনৰ সহায় শোণতকৈ মহান আছিল কুৱেশ্যন নম্বৰ ফাইভ অ'হ গল্ড ইজ গ্ৰেট বাট গ্ৰেটাৰ ফাৰ ইজ হেভেনলি চিম্পেথি হোৱাই ডাজ দ্য পয়েড থিং শ্ব' অ'হ শোণ মহান কিন্তু স্বৰ্গীয় সহানুভূতি বহু বেছি মহান বুলি কবিয়ে কিয় ভাবিছিল এনচাৰ গ'ল্ড অৰ মানি ইজ এক্সেঞ্জেবল কেন বি মেজাৰ্ড এণ্ড কেন বি পে'ইড বেক অৰ্থাৎ সোণ বা থন বিনিময়যোগ্য যাক জখা যায় আৰু ঘূৰাই দিব পাৰি বাট চিম্পিথি ইজ প্ৰাইচলেছ এণ্ড কেনট পে'ইড বেক দ্য ছেম ৱে কিন্তু সহানুভূতি অমূল্য আৰু একেধৰণে পৰিশোধ কৰিব নোৱাৰি চ' দ্য পয়ে থিং ছিম্পেথি ইজ হেভেনলি এণ্ড গ্ৰেটাৰ ফাৰ দেন গ'ল্ড গতিকে কবিয়ে ভাবে যে সহানুভূতি স্বৰ্গীয় আৰু সোণুতকৈ বহু ওপৰত বা শোণুতকৈ অধিক মূল্যৱান কুৱেশ্যন নম্বৰ বি ফাইন ইন দ্য পয়েম লাইনছ ডেট মেটছ দ্য মিনিং অৱ দ্য ফলয়িং চেণ্টেন্সেছ এই কবিতাটোৰ পৰা নিম্নলিখিত বাক্যসমূহৰ অৰ্থৰ লগত মিলা শাৰীসমূহৰ সন্ধান কৰা অৰ্থাৎ ইয়াত কোৱা হৈছে যে ইয়াত কিছুমান বাক্য দিয়া আছে আৰু ইয়াৰ অৰ্থৰ লগত মিলা কিছুমান বাক্য আমি কবিতাটোৰ পৰা বিচাৰি উলিয়াম এতিয়া প্ৰথমটোলৈ চোৱা নম্বৰ ওৱান আই ৱাজ ছেড এণ্ড আন হেপী মই দুখী আৰু অসুখী আছিলোঁ ইয়াৰ এন্সাৰ হ'ব আই লে ইন শ্বৰ' ডিপলি ডিষ্ট্ৰেছ অৰ্থাৎ মই দুখত ভাগি পৰিছিলোঁ গভীৰ দুখত নাম্বাৰ টু আই ৱাজ ইন নীড এণ্ড ৱাছ ছেভ এণ্ড হাৰ্ট মই অভাৱী আছিলোঁ আৰু দুখিত আৰু আঘাতপ্ৰাপ্ত আছিলোঁ ইয়াৰ এন্সাৰ হ'ব আই লে ইন ৱান এণ্ড গ্ৰীভ এণ্ড পেইন মই অভাৱ আৰু দুখ আৰু বেদনাত শুই আছিলোঁ নাম্বাৰ থ্ৰী হি ফেড মি এণ্ড টুক কেয়াৰ অফ মি তেওঁ মোক খুৱাইছিল আৰু মোৰ চোৱা চিতা কৰিছিল ইয়াৰ এন্সাৰ হ'ব হি বাউণ্ড মাই হেড হি গেভ মি ব্ৰেড হি ৱাট মি নাইট এণ্ড ডে তেওঁ মোৰ মূৰ বান্ধি দিছিল মোক ৰুটি দিছিল তেওঁ মোক দিন ৰাতিয়ে চোৱা চিতা কৰিছিল নাম্বাৰ ফ'ৰ গ'ল্ড ইজ ভেলুবেল বাট ছেম্পেথি এণ্ড লাভ আৰ ফাৰ মোৰ ভেলুবেল কোন মূল্যৱান কিন্তু সহানুভূতি আৰু ভালপোৱা বহুত বেছি মূল্যৱান ইয়াৰ এনচাৰ হ'ব অহ গল্ড ইজ গ্ৰেট বাট গ্ৰেটাৰ ফাৰ ইজ হেভেনলি চিম্পেথি অহ সোণ মহান কিন্তু স্বৰ্গীয় সহানুভূতি বহু বেছি মহান হয় কুৱেশ্যন নম্বৰ চি মেক্স চেন্টেঞ্চেছ উইথ দ্য ফলিং ফ্ৰেছেছ নিম্নলিখিত বাক্যাংশবোৰে বাক্য ৰচনা কৰা তলত কিছুমান বাক্যাংশ দিয়া আছে আৰু এই বাক্যাংশবোৰে আমি এতিয়া বাক্য ৰচনা কৰিম নাম্বাৰ ওৱান লুক্স ৱেয়াৰ কল্ড দ্য ডিটছ মেন হেল্প হিম উইথ মানি বাট হিছ লুক্স ৱেয়াৰ কল্ড ধনী ব্যক্তিজনে তেওঁক আৰ্থিক সহায় কৰিছিল কিন্তু তেওঁৰ চাৱনি শান্ত আছিল নম্বৰ টু নাইট এণ্ড ডে দ্য প'ৰ মেন ৱৰ্ক হাৰ্ট নাইট এণ্ড ডে দুখীয়া মানুহে দিন ৰাতি পৰিশ্ৰম কৰে নম্বাৰ থ্ৰী পে' হিম বেক আফটাৰ হিজ ৰিকভাৰী দ্য মেন ৱাজ এবল টু পে' হিম বেক দ্য মানি তেওঁৰ পুনৰ উদ্ধাৰৰ পিছত মানুহজনে টকাখিনি ঘূৰাই দিয়াত সক্ষম হৈছিল কুৱেশ্যন নম্বৰ থ্ৰী বিল' আৰ চাম লাইনছ ফ্ৰম দ্য পইম উইথ ছাম ৱাৰ্ডছ আণ্ডাৰ লাইন কবিতাটোৰ কিছুমান শাৰী দিয়া হৈছে য'ত কিছুমান শব্দত আস্থানি দিয়া হৈছে চুজ দ্য কাৰেক্ট মিনিংছ অফ দ্য ৱাৰ্ডছ ফ্ৰম দ্য অপশ্যনছ গিভেন ইন ব্ৰেকেটছ বন্ধনীত দিয়া বিকল্পবোৰৰ পৰা শব্দবোৰৰ সঠিক অৰ্থ বাছনি কৰা তলত কিছুমান বাক্য দিয়া আছে আৰু প্ৰতিটো বাক্যৰ এটা শব্দৰ তলত আস্থানী দিয়া হৈছে এই আস্থানী দিয়া শব্দটোৰ সঠিক অৰ্থ বন্ধনীত দিয়া শব্দৰ পৰা বাছি উলিয়াব লাগিব প্ৰথমটো দিয়া আছে আই লে ইন শ্বৰো ডিপলি ডিচট্ৰেছ ইয়াত দৃষ্টিছৰ অৰ্থ হ'ব আনহেপী নাম্বাৰ বি হি গেপ মি গ'ল্ড ইয়াত গ'ল্ডৰ সঠিক অৰ্থ হ'ব জুৱেলাৰী নাম্বাৰ চি এন ব্লেছ হিজ চেৰিটি ইয়াত চেৰিটিৰ অৰ্থ হ'ব কাইণ্ড হেল্প নাম্বাৰ ডি এ প'ৰ মেন পাষ্ট মাই ৱে ইয়াৰ পাষ্ট শব্দটোৰ অৰ্থ হ'ব টু মুভ পাষ্ট নাম্বাৰ ই ইজ হেভেনলি চিম্পেথি ইয়াত হেভেনলিৰ অৰ্থ হ'ব গডলি গুডনেছ নাম্বাৰ এফ গ্ৰেটাৰ ফাৰ ইজ হেভেনলি চিম্পেথি ইয়াত চিম্পেথিৰ অৰ্থ হ'ব দ্য ফিলিং অফ বিং চৰি এট এনাডাৰ চেডনেছ কুৱেশ্যন নম্বৰ ফ'ৰ লেটছ হেভ ফান উইথ ৱাৰ্ডছ শব্দৰ সৈতে আনন্দ কৰোৱা দ্য জাম্বেল ৱাৰ্ডছ বিল' হেভ বিন টেকেন ফ্ৰম দ্য পইণ্ট তলৰ খেলিমেলি শব্দবোৰ কবিতাটোৰ পৰা লোৱা হৈছে স্পেল দ্য ৱাৰ্ডছ কাৰেক্টলি শব্দবোৰ সঠিকভাৱে বানন কৰা লিষ্ট দেয়াৰ এণ্টিনমছ ইফ এনি এলংচাইড সেইবোৰৰ বিপৰীত শব্দবোৰ যদি থাকে কাষত তালিকাভুক্ত কৰা মেনচন হুৱেডাৰ দ্য ৱাৰ্ডছ আৰ নাউনছ অৰ এডজেক্টিভছ শব্দবোৰ বিশিষ্ট নে বিশেষণ উল্লেখ কৰা ৱান হেজ বিন ডান ফৰ ইউ এটা তোমালোকৰ বাবে কৰি দিয়া হৈছে ইয়াৰ প্ৰথমটো কলমত জাম্বেল ৱাৰ্ড দিয়া হৈছে নেক্সট কলমত কাৰেক ৱাৰ্ডটো লিখি দিয়া হৈছে ইয়াৰ পিছত সেই শব্দটোৰ এণ্টনিয়মছ দিয়া হৈছে আৰু সেই শব্দটো নাউন নে এডজিকটিভ সেইটো উল্লেখ কৰা হৈছে তোমালোকে এই টেবিলখন ভালদৰে চাই লোৱা আৰু লিখি ল'বৰ বাবে স্ক্ৰীণশ্বট লৈ থৈ দিবা এডভাৰ্বৰ ওপৰত এটা ভিডিঅ' বনোৱা হৈছে আৰু তাৰ পাৰ্ট অফ স্পীচখিনি সুন্দৰকৈ উল্লেখ কৰা হৈছে তোমালোকে যদি সেই ভিডিঅ'টো চোৱা নাই চাই ল'বা সেইটো ভিডিঅ' চালে তোমালোকে নাউন প্ৰনাউন ভাৰ্ব এডভাৰ এডজিকটিভ প্ৰি পজিশ্যন কনজাংশ্যন আৰু ইণ্টাৰজিকশ্যন সম্বন্ধে ভালদৰে জানিব পাৰিবা কুৱেশ্যন নম্বৰ ফাইভ এছ ইউ ন' দ্য লাইনছ অফ এ পয়ম আৰ নট অলৱেজ ৰিটেন লাইক প্ৰচ তোমালোকে জানা যে কবিতা এটাৰ শাৰীবোৰ সদায় গদ্যৰ দৰে লিখা নহয় হিয়াৰ আৰ চাম অফ দ্য মেইন আইডিয়াছ অৱ দ্য লাইনছ অৱ দ্য পইম বাট ইন এ জাম্বেল অৰ্ডাৰ ইয়াত কবিতাটোৰ শাৰীবোৰৰ কিছুমান মুখ্য ধাৰণা দিয়া হৈছে কিন্তু এক বিশৃংখল ক্ৰমত ৰিয়ৰেঞ্জ ইটছ ছেট অফ ৱৰ্ডছ টু গেট এ কমপ্লিট চেণ্টেঞ্চ এটা সম্পূৰ্ণ বাক্য পাবলৈ শব্দৰ প্ৰতিটো সংহতি পুনৰ সজ্জিত কৰা ৰিয়েম্বাৰ টু ষ্টাৰ্ট দ্য চেণ্টেন্স উইথ এ কেপিটেল লেটাৰ এণ্ড ইণ্ড ইট উইথ এ ফুল ষ্টপ বাক্যটো এটা বৰফলা আখৰেৰে আৰম্ভ কৰিবলৈ মনত ৰাখিবা আৰু ইয়াৰ শেষত ফুল ষ্টপ ব্যৱহাৰ কৰিবা ইয়াত কিছুমান বাক্য দিয়া আছে আৰু বাক্যৰ শব্দবোৰ ওলট পলতকৈ দিয়া আছে এতিয়া আমি সেইবোৰ শুদ্ধ ৰূপত সজাম নাম্বাৰ এ ডিপলি ডিষ্ট্ৰেছ ৱাছ হি इन्सार हम ही वाज डीपलि डिस्ट्रेसड नम्बर बी हार्ड ए प्राउड मैन अफ हिज ग्रीफ इन्सार हम ए प्राउड मैन हार्ड अफ हिज ग्रीफ नम्बर सी लुक्स कोल्ड वेयर हिस यार एसार हिज लुक्स वेयर कोल्ड नम्बर डी डिड नट अफार हि ए कईंडली वार्ड ইয়াৰ এন্সাৰ হ'ব হি ডিড নট অফাৰ এ কাইণ্ডলি ৱাৰ্ড নাম্বাৰ ই দ্য গোল্ড হিম বেক পে'ইড টু হি ইয়াৰ এন্সাৰ হ'ব হি পে'ড দ্য গোল্ড বেক টু হিম নাম্বাৰ এফ ইভেন ঠেং হিম আই ইয়াৰ এন্সাৰ হ'ব আই ইভেন ঠেং হিম নাম্বাৰ জি গেভ হিম ব্ৰেড দ্য প'ৰ মেন এণ্ড হিম লুক আফটাৰ ইয়াৰ এন্সাৰ হ'ব দ্য প'ৰ মেন লুক আফ্টাৰ হিম এণ্ড গেভ হিম ব্ৰেড নাম্বাৰ এইটছ দেন দ্য প'ৰ মেন্স ইজ গ'ল্ড গ্ৰেটাৰ চিম্পেথি ইয়াৰ এন্সাৰ হ'ব দ্য প'ৰ মেন্ছ চিম্পেথি ইজ গ্ৰেটাৰ দেন গ'ল্ড কবিতাটোত আৰু কেইটামান প্ৰশ্ন দিয়া আছে যদি তোমালোকে বিচৰা তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিবা মই তোমালোকক সেই প্ৰশ্নকেইটা আলোচনা কৰি দিম গতিকে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ ধন্যবাদ